বঙাইগাঁৱত ঘটিল শোকাবহ ঘটনা। বুধবাৰে নিশা এখন ৰেলে মহতিয়াই নিলে একেটা পৰিয়ালৰে তিনিগৰাকী সদস্যা। ৰেলৰ খুন্দাত প্ৰাণ গ'ল মাতৃ কন্যাৰ লগতে আন এগৰাকী মহিলাৰ। নিজৰ 11 বছৰীয়া জীয়েক প্ৰিয়া বৰ্মন আৰু মুন্না নামৰ আন এগৰাকী মহিলাৰ সৈতে ৰেলপথেৰে গৈ আছিল কল্পনা বৰ্মন নামৰ এগৰাকী মহিলা। এক কীৰ্তন অনুষ্ঠানৰ পৰা ঘৰলৈ উভতি যাওঁতেই বঙাইগাঁও চাপৰাকাটা ৰেল ষ্টেচনৰ মধ্যস্থল 2 নম্বৰ নোৱাপাৰাত ৰেলে মহতিয়াই নিলে তিনিওগৰাকীকে। ইয়াৰ পিছতে এই ঘটনাস্থলীত ৰেল আৰক্ষীৰ লগতে বঙাইগাঁও সদৰ থানাৰ আৰক্ষী উপস্থিত হৈ তিনিওৰে ছিন্ন ভিন্ন মৃতদেহ উদ্ধাৰ কৰে। অৱশ্যে কি পৰিস্থিতিত এই তিনিওগৰাকী মহিলা ৰেলপথৰ সন্মুখলৈ আহিল সেই সন্দৰ্ভত নিশ্চিত হ'ব পৰা নাই কোনো। মানুহকেইজন পৰি আছে তিনিটা ছাইডত, পুলিচগিলা আছে, কি হৈছে নাই আছে। মই ক'লোঁ মোৰ এই ঘৰৰ মানুহ, ঘৰত যাবা নাই, মই বিচৰাব আহিছোঁ। দেখিলোঁ এতিয়াতো মোৰ বেটি হয়, এতিয়া মোৰ বায়ো আছে, আপিতাও আছে, লম্বা হৈ পুৰি আছে। আছে নাই দাদা, মোৰতো সংসাৰ পূৰা শেষ। মোৰ ল'ৰা ছোৱালীও গৈছে, ৱাইফো গৈছে, তেখেতৰ যে বাই আছিল তেওঁ গৈছে। উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বঙাইগাঁৱত ঘটিল শোকাবহ ঘটনা। বুধবাৰে নিশা এখন ৰেলে মহতিয়াই নিলে একেটা পৰিয়ালৰে তিনিগৰাকী সদস্যা। ৰেলৰ খুন্দাত প্ৰাণ গ'ল মাতৃ কন্যাৰ লগতে আন এগৰাকী মহিলাৰ। নিজৰ 11 বছৰীয়া জীয়েক প্ৰিয়া বৰ্মন আৰু মুন্না নামৰ আন এগৰাকী মহিলাৰ সৈতে ৰেলপথেৰে গৈ আছিল কল্পনা বৰ্মন নামৰ এগৰাকী মহিলা। এক কীৰ্তন অনুষ্ঠানৰ পৰা ঘৰলৈ উভতি যাওঁতেই বঙাইগাঁও চাপৰাকাটা ৰেল ষ্টেচনৰ মধ্যস্থল 2 নম্বৰ নোৱাপাৰাত ৰেলে মহতিয়াই নিলে তিনিওগৰাকীকে। ইয়াৰ পিছতে এই ঘটনাস্থলীত ৰেল আৰক্ষীৰ লগতে বঙাইগাঁও সদৰ থানাৰ আৰক্ষী উপস্থিত হৈ তিনিওৰে ছিন্ন ভিন্ন মৃতদেহ উদ্ধাৰ কৰে। অৱশ্যে কি পৰিস্থিতিত এই তিনিওগৰাকী মহিলা ৰেলপথৰ সন্মুখলৈ আহিল সেই সন্দৰ্ভত নিশ্চিত হ'ব পৰা নাই কোনো। মানুহকেইজন পৰি আছে তিনিটা ছাইডত, পুলিচগিলা আছে, কি হৈছে নাই আছে। মই ক'লোঁ মোৰ এই ঘৰৰ মানুহ, ঘৰত যাবা নাই, মই বিচৰাব আহিছোঁ। দেখিলোঁ এতিয়াতো মোৰ বেটি হয়, এতিয়া মোৰ বায়ো আছে, আপিতাও আছে, লম্বা হৈ পুৰি আছে। আছে নাই দাদা, মোৰতো সংসাৰ পূৰা শেষ। মোৰ ল'ৰা ছোৱালীও গৈছে, ৱাইফো গৈছে, তেখেতৰ যে বাই আছিল তেওঁ গৈছে। উপানন্দ শৰ্মাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।